এজনী ছোৱালীয়ে সৰুৰ পৰা একদম বিয়া হোৱালৈকে ঘৰৰ মানুহৰ পৰা এই অলৈ নেযাবি, তলৈ নেযাবি, ৰাতিহে ওলাই নেযাবি, ইটো নেখাবি, সিটো নেখাবি, যিমানখিনি মানে দুখ কষ্ট পাবলগীয়া হয় বা সহিবলগীয়া হয় সিমানখিনি বিয়া হোৱাৰ পিছত নিজৰ মানুহজনৰ ওপৰত উলিয়াই দিয়ে। মই কিন্তু তেনেকুৱা একদম নহয় দেই, হয় নাই কোৱা? মই আজিলৈকে এওঁক একোৱে কৈ পোৱা নাই। মই সেই বেলেগ ছোৱালীবিলাকৰ নিচিনা নহয় আকৌ, মই সম্পূৰ্ণ বেলেগ। কি হ'ল, হাঁহি এটা মাৰা আকৌ, আকৌ মই ক'ব লাগিব নি হাঁহিটো মাৰিবলৈ? আমাৰ এওঁ যে ইমান ভাল নহয় মোৰ প্ৰতিটো কথাই শুনে ন? মই তোমাক অত্যাচাৰ কৰিছো? নাই কৰা। অঁ, এওঁ বহুত ভাল। হৈৰা, আমাৰ লগৰ যে তন্ময় আৰু এনিশা আজি দুমাহমানৰ আগত যে বিয়া পাতিছিলে, সিহঁতৰ মাজত এৰি হৈ গ'ল, ডিভৰ্চ হৈ গ'ল। মই এটা কথা ভাবিছো, কি জানা? ডাঙৰকে ক'ব লাগিব, তই মোৰ লগত আছে ন? মই এটা কথা ভাবিছো, নাকো আকৌ প্ৰথমবাৰ কওঁ। তুমি এনেকে চৰ্দি লাগি আছা তোমাৰ দেই, মই যামগে আৰু, মই নাথাকিম আৰু, মোৰ পানী লগা বেমাৰত মানুহ ময়ে নেকি, কি কৰা নিচিনা কথা কৈ আছা? তাৰপিছত নাই, মই মৰিম আৰু। অঁ, মই মৰাৰ পিছত চাগে তুমি বেলেগ এজনী আনিবা নহয়, হা, মোৰ কাপোৰ কানিবোৰ তাইক দি দিবা। ওৰা, মোৰ ইমান ঘনে ঘনে চৰ্দি হৈছে, মই চাগে নেবাচিমে আৰু, যামগে। চৰ্দি হলে মানুহ যায়গে নেকি? নাই নাই, ইমান সৰু বেমাৰটো মই নেবাচিম চাগে। তোমাৰনো কি, মই মৰাৰ পিছত বেলেগ এজনী লৈ আহিবা, মই পিন্ধা মেখেলা চাদৰবোৰ চাগে তুমি তাইকে দি দিবা নহয়। কিনো কথাবোৰ কৈ থাকাহে, কিনো কথাবোৰ কৈ থাকাহে, চাদৰ মেখেলা তাই নিপিন্ধে, ইমান দি ইমান দি স্কাৰ্ফ পিন্ধে। তুমি কিন্তু মোক বেলেগ মাইকী মানুহ নিচিনা নাভাবিবা, মই বেলেগৰ নিচিনা নহয় কিন্তু, খং উঠিলে চাবা কিন্তু কি কৰি দিম। তুমি কিন্তু মোক বেলেগ মাইকী মানুহ নিচিনা নাভাবিবা আকৌ, মোক চাবা আকৌ, খং উঠিলে মই তোমাক কি অৱস্থা কৰি দিম। কি কৰিবা, কি কৰিম, চাবলৈ বিচাৰিছা নেকি? মোৰ লগত লাগি নাথাকিবা কিন্তু, এনে কৈ দিছো তোমাক, কেলে হাঁহিছা আগতে? মোৰ লগত এনে লাগি নাথাকিবা কিন্তু, ইজিকে নল'বা মোক। বেছি টানকে কৈ পালো নেকি বাৰু, চৰি দেই, হাঁহি দিয়া, হাঁহি দিয়া, চ' চৰি, হাঁহা না প্লিজ, হাঁহি দিয়া না, চ' চৰি, এবাৰ হাঁহি দিয়া। তুমি জানাই দেখোন মই তোমাক এনেকে চাব নোৱাৰো, ইমান উদাস হৈ নাথাকিবা না, হাঁহি দিয়া না। ভালে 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 কৈ আছো, হাঁহিলে হাঁহি উঠি গৈছে। ভালে ভালে কৈ আছো, হাঁহিলে হাঁহ, কিন্তু এতিয়ালৈ গোটেই দাঁতকেইটা ভাঙি পেলাম কিন্তু নহ'লে। হ'বনে? কি হ'ল চোৱাচোন, এইটো হাঁহি হাঁহি পাগল হ'ব।